হয় শিৱসাগৰ জিলাৰ একাংশ লোহাৰ ডেম্পত বিভিন্ন সময়ত অবৈধ কাৰ্যকলাপ চলাই অহাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈ আহিছে বিশেষকৈ চুৰি লোহাৰ সেই লোহাৰ ডেম্পসমূহলৈ লৈ যোৱাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ থকাৰ সময়তে এইবাৰ শিৱসাগৰ জিলাৰ গৌৰীসাগৰ গৌৰীসাগৰ থানাৰ অন্তৰ্গত দিখমুখ কলেজৰ সমীপৰ মিতং নদীৰ ওপৰত থকা এখন পৰিত্যক্ত লোহাৰ দলঙৰ তাৰ লোহা ষোল্লডাল লোহাৰ চিৰি আৰু তেৰডাল লোহাৰ পাইপ চুৰি কাটি চুৰি কৰি নিবলৈ চেষ্টা কৰাৰ সময়তেই জব্দ কৰিবলৈ সক্ষম হৈছে ৰাইজৰ সহায় তাৰ স্থানীয় ৰাইজৰ সহায়ত এই লোহাৰ চুৰি যি লোহাৰ লোহাৰসমূহ জব্দ কৰিবলৈ সক্ষম হৈছে গৌৰীসাগৰ আৰক্ষীয়ে যি সময়ত আচলতে কাটি থকা হৈছিলে লোহাৰ এই চিৰিসমূহ কাটি এই যি বাহন দেখিছে এ এছ জিৰ' থ্ৰী বি চি নাইন ডাবল ওৱান এইট এই গাড়ীখনত চুৰি এই লোহাৰ চিৰি আৰু পাইপসমূহ তুলি থাকোঁতেই আচলতে স্থানীয় একাংশ লোকে চাৰিজন যুৱকক সাতাইছ ডিচেম্বৰত তাত আৱদ্ধ কৰিবলৈ সক্ষম হৈছিলে কিন্তু আৰক্ষী গৌৰীসাগৰ আৰক্ষী গৈ পোৱাৰ আগতেই পলায়ন কৰিবলৈ সক্ষম হয় সেই চাৰি যুৱক আৰু অতি তাৎপৰ্যপূৰ্ণ বিষয় হ'ল যে সেই চাৰিওগৰাকী ব্যক্তিয়ে এটা মোবাইল সেই স্থানত পৰি গৈছিলে আৰু মোবাইলটো শিৱসাগৰে মামুজান নামৰ জনৈক মামুজান নামৰ ব্যক্তিৰ বুলি জানিব পৰা গৈছে এই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে যদিও লোক নিৰ্মাণ বিভাগে আচলতে যিধৰণে সহযোগিতা আগবঢ়াব লাগিছিলে সেই সহযোগিতা আগ নবঢ়োৱা বুলি অভিযোগ উত্থাপন হৈছে কাৰণ এই যিখিনি লোহাৰ দলং আছিলে সেই লোহাৰ দলংখন লোক নিৰ্মাণ বিভাগৰ অধীনত আছিলে আৰু লোক নিৰ্মাণ বিভাগৰ অধীনত থকা সেই দলং লোহাৰ দলংখন যে কাটিছে তাৰ পৰা যে লোহাৰ কাটি নি চুৰি কৰিবলৈ চেষ্টা কৰিছিলে আৰু বহুখিনি জব্দ কৰিছে সেই বিষয়ে লোক নিৰ্মাণ বিভাগক লিখিতভাৱে অৱগত কৰিছে গৌৰীসাগৰ আৰক্ষীয়ে সাতাইছ ডিচেম্বৰতে অৱগত কৰিছিল যদিও কিন্তু আজি পৰ্যন্ত লোক নিৰ্মাণ বিভাগে এই সন্দৰ্ভত থানালৈ গৌৰীসাগৰ আৰক্ষীলৈ কোনো ধৰণৰ ওলোটাই একো বিবৃতি বা দিয়া নাই বা এজাহাৰ দাখিল কৰা নাই যাৰ বাবে গৌৰীসাগৰ আৰক্ষীও বিভ বিভূতিত পৰিছে আচলতে আইনমতে তেওঁলোকে বিভাগীয়ভাৱে আচলতে গৌৰীসাগৰ লোক নিৰ্মাণ বিভাগে গৌৰীসাগৰ আৰক্ষী চকীত আৰক্ষী থানালৈ আহি তেওঁলোকে এই বিষয়ে জনাব লাগিছিলে বা বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আবেদন কৰিব লাগিছিলে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে ৰহস্যজনক বিষয় যে এই লোক নিৰ্মাণ বিভাগৰ যিসকল বিষয়ববীয়া তথা অভিযন্তা আছে তেওঁলোকে নীৰৱে আছে নিতাল মাৰি আছে যাৰ বাবে এই বিষয়টোক লৈ আচলতে ৰহস্যৰ সৃষ্টি হৈছে লোক নিৰ্মাণ বিভাগৰ কোনো লোক এই লোহা চুৰি কৰাসকলৰ সৈতে জড়িত আছে নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু যি চাৰিগৰাকী যুৱকে আচলতে এই চুৰি লোহা লোহাসমূহ কাটি এই চুৰি কৰি আচলতে ইয়াত তুলিছিলে এই বাহনখনত তুলিছিলে তেওঁলোকক আৰক্ষীয়ে বৰ্তমান কৰায়ত্ব কৰিবলৈ চেষ্টা কৰিছে যদিও লোক নিৰ্মাণ বিভাগৰ যি সঁহাৰি পাব লাগে তেনে সঁহাৰি নোপোৱা বুলি আমি জানিব পাৰিছোঁ অনাগত সময়ত লক্ষণীয় হ'ব সেই এই চুৰিকাণ্ডত লোহা কাটি চৰকাৰী এটা সামগ্ৰী ৰাজহুৱা সম্পদ আচলতে কাটি বিক্ৰী কৰিবলৈ যোৱা সকলো কৰায়ত্ব হ'বনে আচলতে যি যি ডেম্পৰ বিৰুদ্ধে সন্দেহজনক আঙুলি উঠিছে ৰংঘ চাৰিআলি সমীপৰ সেই ডেম্পৰ বিৰুদ্ধে আচলতে ব্যৱস্থা লোৱা হবনে সেয়া অনাগত সময়ত লক্ষণীয় হব